জাতীয় চিন্তাৰ বৰঘৰ স্বৰূপ অসমৰ এখন বিশ্ববিদ্যালয়ৰ পৰা আৰম্ভ হৈছে আন এখন যুঁজ। অসমত সততে একাংশ অভিভাৱকে সন্তানক ঘৰখন চলোৱাৰ স্বাৰ্থত আনৰ ঘৰত বন্ধ কৰিবলৈ থোৱাৰ লগতে হোটেল, দোকান, ইটাভাটা উদ্যোগত কাম কৰিবলৈ বাধ্য কৰে। কিন্তু কল্যাণকামী চৰকাৰৰ দায়িত্ব এয়াই যে প্ৰতিগৰাকী শিশুক শিক্ষাৰ অধিকাৰ পোৱাটো বাঞ্ছনীয়। অসমত তেনে হোৱাৰ পৰিৱৰ্তে শিক্ষা আধাতে হাং কৰি একাংশই কৈশোৰ অৱস্থাতে শিশু শ্ৰমিক হিচাপে কাম কৰিবলৈ বাধ্য হয়। এই সন্দৰ্ভত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে ৰাইজৰ মাজৰ বাবে নিবলৈ সাজু হৈছে এক বাৰ্তা। উজনি অসমৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে শিশু শ্ৰমিকৰ ধাৰণাক সমাপ্ত কৰি শিক্ষাৰ অধিকাৰৰ হকে এক গণ আন্দোলন কৰিবলৈ সাজু হৈছে। আজি শিশু শ্ৰমিক সন্দৰ্ভত এখন ব্যতিক্ৰমী সজাগতা কাৰ্যসূচী অনুষ্ঠিত কৰে ছাত্ৰ সমাজে। বিশ্ববিদ্যালয়ৰ সাংবাদিকতা আৰু গণসংযোগ অধ্যয়ন কেন্দ্ৰৰ শিক্ষাৰ্থীসকলে চহৰখনৰ থানা চাৰিআলিত দেৱাল লিখন কাৰ্যসূচী ৰূপায়ণ কৰে। এই কাৰ্যসূচীৰ জৰিয়তে শিশু শ্ৰমিক প্ৰতিৰোধৰ বাবে সজাগতা সৃষ্টি কৰে। শিশু শ্ৰমিকসকলক বিভিন্ন কামত নিয়োজিত কৰি কি ধৰণে অত্যাচাৰ চলোৱা হয় সেই সন্দৰ্ভত উপস্থাপন কৰাৰ প্ৰয়াস কৰা হৈছে। আজিৰে পৰা অহা 30 নৱেম্বৰলৈকে ডিব্ৰুগড় চহৰৰ বিভিন্ন স্থানত এই দেৱাল লিখন কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলি প্ৰকাশ কৰিছে ছাত্ৰ সমাজে। আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ হয়। আমি জাৰ্ণেলিজম এণ্ড মাছ কমিউনিকেশ্যনৰ ষ্টুডেণ্ট, PR ডিপাৰ্টমেণ্ট। এইটো আমাৰ মানে আৱেৰনেছ কেম্প এটা আমি ষ্টাৰ্ট কৰিছোঁ। আজি আমাৰ প্ৰথম দিন। আমি সদৰ থানাৰ যোনখন ৱাল আছে আমি তাৰ পৰা আৰম্ভ কৰা গৈছে। যিটো এতিয়া ৱাল বিল্ডিং ছেশ্যন এগেইন চাইল্ড লেবাৰ, আমি এইটো এৱেৰনেছ কেম্পেইনটো কৰি আছোঁ। আৰু এগেইন চাইল্ড লেবাৰ আজি যিখিনি হ'ল এতিয়া ৱাল পেইণ্টিং আমাৰ থানা চাৰিআলিত হৈ আছে। আৰু তাৰ পাছতে আমি যাম ভাবি আছোঁ ৰেলৱে ষ্টেচন ফালে বা অন্য বহুতখিনি জেগা আছে, আমি সেই হিচাপে যাম। আৰু এনেকুৱা নহয় যে আজি এৱেৰনেছ কেম্পেইনটো আজি আমি শেষ কৰিলোঁ বা আজি ৱাল পেইণ্টিঙতে আমি শেষ কৰিলোঁ। আমাৰ গোটেই ছেশ্যনটো আমাৰ চলি থাকিব 30 নৱেম্বৰলৈকে। আৰু তাৰ মাজতে আমি বিভিন্ন ধৰণৰ প্ৰগ্ৰাম যেনেকৈ টক শ্ব' হওক বা আপোনাৰ ষ্ট্ৰীট প্লে বা কিছুমান কম্পিটিশ্যন, তেনেকৈ আমি বিভিন্ন ধৰণৰ প্ৰগ্ৰাম অৰ্গেনাইজ কৰিছোঁ। আৰু আমাৰ মেইন মটিভটো হৈছে যাতে আমি পাব্লিকক আৱেৰ কৰিব পাৰোঁ যে চাইল্ড লেবাৰটো যে মানে আচলতে থাকিব নালাগে। এজন চিলড্ৰেন যেতিয়া কওঁ আমি, চিলড্ৰেন ইজ দ্য ফিউচাৰ অফ দ্য নেশ্যন বুলি কওঁ। গতিকে যে আমি চাইল্ড লেবাৰটো থাকিব নালাগে বা চাইল্ডসকলেও যে পঢ়িবৰ এটা সুবিধা পাব লাগে, সেইখিনি বস্তুৱে আমি আমাৰ কেম্পেইনিংটোৰ জৰিয়তে বুজাব বিচাৰিছোঁ। যিসকলে আজি পঢ়িব পৰা নাই, যিসকল দুখীয়া ছাত্ৰ ছাত্ৰীয়ে, তেওঁলোকেও যাতে পঢ়িব পাৰে, তেওঁলোকে যাতে কাম কৰি পইচা অৰ্জন কৰিয়ে নহয় নিজৰ ফিউচাৰটো যাতে বনোৱাত নিজেই যাতে হেল্প কৰিব পাৰে নিজক, সেয়া আমি হেৰি কৰিছোঁ। আৰু তাৰ কাৰণে আমি কেম্পেইনিংটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া চলি থাকিব এইকেইদিন আমাৰ বিভিন্ন ধৰণৰ প্ৰগ্ৰেম দি। আৰু এটাই আশা কৰিলোঁ যাতে আমি ছাকচেছফুল হওঁ আৰু আমাৰ লগতে যিসকল পাব্লিক আছে আমি যাতে পাব্লিককো এৱেৰ কৰিব পাৰোঁ আৰু আমি সকলোৱে যাতে মিলি চাইল্ড লেবাৰ ষ্টপ কৰিব পাৰোঁ। আজি আমি আছোঁ অল টোটেল 15+ আছোঁ, 15+ ইউনিভাৰ্চিটি ৰিচেণ্ট ডিব্ৰুগড় ইউনিভাৰ্চিটি। জ্যোতিষ পাটিলৰ ৰিপৰ্ট, মাই নিউজ, নৰ্থ ইষ্ট। Academy, an online learning app. এতিয়া পঢ়া হব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।